নমস্কাৰ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম কেনেকৈ আপুনি অনলাইন যোগে এসটি হওক বা এসসি হওক বা ওবিসি হওক বা এমওবিসি হওক এই গোটেইখিনি কেটেগৰীৰে এটা কাষ্ট সাৰ্টিফিকেট অনলাইন যোগে আবেদন কৰিব পাৰিব কিন্তু তাৰ আগতে আহক জানি লওক এই অনলাইন যোগে কাষ্ট সাৰ্টিফিকেট আবেদন কৰিবলৈ আপোনাক কি নথিৰ প্ৰয়োজন হ'ব প্ৰথমেতো যিজন ব্যক্তি আপুনি কাষ্ট সাৰ্টিফিকেট আবেদন কৰিব তেখেতৰ দেউতাকৰ কাষ্ট সাৰ্টিফিকেট থাকিবই লাগিব তাৰ পিছত এপ্লিকেন্টজনৰ বাৰ্থ সাৰ্টিফিকেট থাকিব লাগিব বাৰ্থ সাৰ্টিফিকেট নাথাকিলে পান কাৰ্ড থাকিব লাগিব পান কাৰ্ডটো যদি নাথাকে তেতিয়া এডমিট কাৰ্ড থাকিব লাগিব আৰু বোলে যদি এই তিনটা ডকুমেন্টই নাই তেতিয়া কিন্তু আধাৰ কাৰ্ড থাকিলেই আপুনি কাষ্ট সাৰ্টিফিকেট আবেদন কৰিব পাৰিব মুঠতে আধাৰ কাৰ্ড থাকিলে আপুনি অনলাইন যোগে কাষ্ট সাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব কাষ্ট সাৰ্টিফিকেট অনলাইন যোগে আবেদন কৰিবলৈ প্ৰথমে আপুনি তলত দিয়া লিংকত যেতিয়া ক্লিক কৰিব ভূমিপুত্ৰ যেটো অফিচিয়েল ওয়েবসাইট ইয়াতে আপুনি আহি যাব এতে ইয়াতে যেতিয়া আপুনি আহে ইয়াতে ফাৰ্স্ট টাইম আপুনি আহিলে এটা একাউন্ট বনাব লাগে ইয়াতে মই অলৰেডি এটা একাউন্ট বনাই থৈছো আপুনি যেতিয়া লগইনত ক্লিক কৰিলে ইয়াতে দেখা পাইছে অলৰেডি মোৰ একাউন্ট বনাই থোৱা আছে কিন্তু ইয়াত মই আপোনালোকক এটা নিউ একাউন্ট বনাবলৈ দেখাম যেতিয়া আপুনি নিউ একাউন্টত ক্লিক কৰিব ইয়াতে এখন এপ্লিকেন্ট ইনফৰমেশনৰ ফৰ্ম আহি যাব ইয়াতে বিভিন্ন ধৰণৰ অপচন আছে এই অপচনখিনি আপুনি ফিল আপ কৰি ইয়াতে একাউন্টটো বনাব লাগিব প্ৰথমে আপুনি ফাৰ্স্ট নেমত আপোনাৰ নামটো লিখি দিব মিডল নেম দিব নালাগে লাষ্ট নেমত আপুনি আপোনাৰ নামৰ মানে এপ্লিকেন্টৰ নামৰ উপাধিটো লিখি দিব তাৰ পিছত কন্টাক্ট নাম্বাৰত আপুনি এপ্লিকেন্টজনৰ কন্টাক্ট নাম্বাৰ দিব নিজৰ কন্টাক্ট নাম্বাৰ দিয়াতে নিদিব তাৰ পিছত ইমেইল এড্ৰেছত আপুনি এটা ইমেইল আইডি বনাই দিব যদি নাথাকে আৰু হেতু ইয়াতে লিখি দিব তাৰ পিছত সিলেক্ট জেন্ডাৰ অপচনত এপ্লিকেন্ট জনৰ জেন্ডাৰটো সিলেক্ট কৰি দিব মেল হলে মেল ফিমেল হলে ফিমেল তাৰ পিছতে ইয়াতে আমাৰ আসাম ষ্টেটটো সিলেক্টে থাকে তাৰ পিছত আপুনি সিলেক্ট ডিস্ট্ৰিক্ট অপচনৰ পৰা নিজৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব তাৰ পিছত পিন নাম্বাৰত আপুনি এৰিয়া আপোনালোকৰ এৰিয়া যেটো পিন কোড সেই পিন কোডটো ইয়াতে লিখি দিব তাৰ পিছত ইয়াতে আৰু দুটা অপচন আছে পেন কাৰ্ড আৰু ভোটাৰ আইডি কাৰ্ড এই দুটা অপচনেল হয় কিন্তু ইয়াত অপচনেল বুলি দিছে যেতিয়া আপুনি ইয়াতে একাউন্ট বনাবলৈ যায় ইয়াতে কিন্তু পান কাৰ্ড নহলে একাউন্টটো নবনে সো যদি এপ্লিকেন্ট জনৰ পান কাৰ্ড ইয়াতে নাথাকে তেতিয়া আপুনি কি কৰিব এপ্লিকেন্টৰ দেউতাকৰ বা মাকৰ পান কাৰ্ডৰ ডিটেইলছটো ইয়াতে দি দিব তাৰ পিছত ইয়াত যি এড্ৰেছ দেখা পাইছে সেই এড্ৰেছটো তেখেতৰ কাষ্ট সাৰ্টিফিকেটত যেনেকৈ লিখা আছে এড্ৰেছটো সেই এড্ৰেছটোকে ইয়াতে ফিল কৰি দিব তাৰ পিছত অকমান তললৈ আহিব ইয়াতে লগইন ক্ৰেডেনশিয়েল বুলি এটা অপচন পাব ইয়াতে সক লগইন ক্ৰেডেনশিয়েল বুলি এটা অপচন আছে ইয়াৰ তলত দুটা অপচন আছে স্ক্ৰিন নেম আৰু পাসওয়াৰ্ড ইয়াতে আপুনি এটা স্ক্ৰিন নেম বা ইউজাৰ নেম বনাব লাগিব তাৰ পিছত এটা পাসওয়াৰ্ডও বনাব লাগিব স্ক্ৰিন নেমটো আপুনি অকমান ইউনিক দিব মানে সিম্বল এড কৰিব নাম্বাৰ এড কৰিব আৰু লেটাৰ এড কৰি এটা স্ক্ৰিন নেম বনাব আৰু পাসওয়াৰ্ড বনাব তাৰ পিছত আপুনি ৰেজিষ্টাৰ অপচনত ক্লিক কৰি দিব যেতিয়া আপুনি ৰেজিষ্টাৰ অপচনত ক্লিক কৰিব ৰেজিষ্টাৰ অপচনত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ একাউন্টটো সাকসেসফুলি ক্ৰিয়েট হৈ যাব আৰু থ্যাংক ইউ বুলি এটা মেছেজ আহি যাব ইয়াতে আপুনি দেখা পাইছে ক্লিক হিয়াৰ বুলি এটা অপচন আছে আপুনি যেতিয়া ক্লিক হিয়াৰ অপচনত ক্লিক কৰিব ইয়াতে লগইনৰ পেজটো আহি যাব ইয়াতে সক আহি গৈছে ইউজাৰ নেম আৰু পাসওয়াৰ্ড ইয়াতে আপুনি জাস্ট আপোনাৰ ইউজাৰ নেম আৰু পাসওয়াৰ্ডটো দিব তাৰ পিছত লগইন অপচনত ক্লিক কৰি দিব লগইন অপচনত ক্লিক কৰাৰ পিছত পোন প্ৰথমে আপুনি ইয়াৰ পৰা মেনুৱেল ফৰ্মখন ডাউনলোড কৰিব লাগিব যেতিয়া আপুনি ডাউনলোড মেনুৱেল ফৰ্মত ক্লিক কৰিব ইয়াতে দুটা পেজৰ ফৰ্ম এখন আহি যাব এটা আপুনি জাস্ট প্ৰিন্ট আউট উলিয়াই ল'ব তাৰ পিছত ইয়াক আপুনি মেনুৱেলি ফিল আপ কৰিব লাগিব তাৰ পিছত স্ক্যান কৰিব লাগিব তাৰ পিছত ইয়াতে আপলোড কৰিব লাগিব সেভ কৰি পিনি সো মই এটো আপোনাক ভিডিওটোত নেক্সট প্ৰজেক্ট দেখাই আছো কেনেকৈ আপুনি এটোকে কৰিব সো ফাৰ্স্ট টাইম আপুনি এক সেভ কৰি ল'ব সেভ কৰাৰ পিছত এক প্ৰিন্ট আউট কৰি আপুনি ফিল আপ কৰি ল'ব এটা ফিল আপ কেনেকৈ কৰিব মই হেতু আপোনালোকক দেখাই আছো সো ইয়াতে আপুনি ফৰ্মখন দেখা পাইছে ইয়াতে প্ৰথমতে আছে এপ্লিকেশন ফৰ্ম মানে আপুনি এসসি কাৰণে আবেদন কৰিছে নে এসটি কাৰণে আবেদন কৰিছে নে ওবিসি নে এমওবিসি হেতু আপুনি টিক দিব তাৰ পিছত এপ্লিকেন্ট নেমত আপুনি এপ্লিকেন্ট জনৰ নাম লিখিব এপ্লিকেন্ট মোবাইল নাম্বাৰত আপুনি এপ্লিকেন্টৰ মোবাইল নাম্বাৰটো লিখিব তাৰ পিছত আছে ডেট অফ বাৰ্থ তেখেতৰ ডকুমেন্টৰ মতে ইয়াতে ভৰাই দিব তাৰ পিছত আছে এপ্লিকেন্ট কাষ্ট ট্ৰাইব কমিউনিটি এটা তেখেতৰ কমিউনিটি কি হয়
যিটো কমিউনিটি হয় টি ট্ৰাইব হ'লে টি ট্ৰাইব ঠেঙাল কছাৰী হ'লে ঠেঙাল কছাৰী যি হয় সেইটো আপুনি ইয়াতে দি দিব তাৰপিছত সাব কেটেগৰী কি পৰে মানে তেখেতৰ সাব কেটেগৰীটো কি পৰে সেইটো আহোম হ'লে গগৈ নে কি হয় সেইটো আপোনালোকে ইয়াতে সিলেক্ট কৰি দি দিব তাৰপিছত ফাদাৰ নেমত তেখেতৰ ফাদাৰ নেমটো দিব মাদাৰ নেমত তেখেতৰ মাকৰ নামটো দিব এপিক নাম্বাৰ দিব নালাগে ইমেইলত কিন্তু আপুনি এটা ইমেইল আইডি দিবই লাগিব তাৰপিছত আহি গ'ল এড্ৰেছত প্ৰথমে আপুনি এড্ৰেছ লাইনটো ফিল নকৰিব এড্ৰেছত কেলে একো লিখিব কোৱা নাই মই পিছত আপোনাক জনাই আছো ষ্টেটত অসম লিখিব ডিস্ট্ৰিক্টত আপোনাৰ যিটো জিলা হয় সেই জিলাখনৰ নাম লিখি দিব তাৰপিছত সাব ডিভিজনত আপোনাৰ মহকুমা যি পৰে সেই মহকুমাৰ নামটো ইয়াতে লিখি দিব তাৰপিছত সাৰ্কেল অফিচত আপোনাৰ সাৰ্কেল অফিচ যি পৰে সেইটো লিখি দিব মৌজাত আপোনাৰ মৌজাৰ নাম লিখিব ভিলেজত ইয়াতে কিন্তু এটা কথা ভিলেজত ইয়াত ৰেভিনিউ ভিলেজে আহে যদি কাষ্ট সাৰ্টিফিকেটত থকা আপোনাৰ এড্ৰেছটো মানে গাঁওখনৰ নামটো ইয়াত নাথাকে ইয়াত আপুনি ৰেভিনিউ ভিলেজটো দিব আৰু এই যে এড্ৰেছ লাইন 1 বুলি আছে ইয়াত আপুনি আপোনাৰ কাষ্টত থকা এড্ৰেছটো লিখি দিব সেইটো কাৰণে মই কৈছিলোঁ আপোনাক প্ৰথমে সেইটো নেলাগে লিখিবলৈ বুলি তাৰপিছত পুলিচ ষ্টেচনত আপুনি পুলিচ ষ্টেচনটো লিখি দিব তাৰপিছত পোষ্ট অফিচত আপোনাৰ পোষ্ট অফিচৰ নামটো লিখিব পিন নম্বৰটো আপোনাৰ এৰিয়া পিন নম্বৰটো লিখি দিব এই গোটেইখিনি ফিল আপ কৰাৰ পিছত আপুনি তললৈ আহিব ইয়াতে টিক মাৰ্ক এটা দিব তাৰপিছত সিগনেচাৰ এপ্লিকেণ্টৰ সাইন ল'ব তাৰপিছত ডেটত ডেট লিখিব প্লেছত প্লেচ লিখি দিব এতিয়া আহক আমি শিকি লওঁ এতিয়া আবেদন কেনেকৈ কৰোঁ আপুনি আকৌ বেক আহিব নিউ এপ্লিকেশ্যনত ক্লিক কৰিব নিউ এপ্লিকেশ্যনত যেতিয়া আপুনি ক্লিক কৰিব এই আমি যিখন ফৰ্ম এটা প্ৰিণ্ট আউট কৰিলোঁ সেই ফৰ্মখনৰ ডিটেইলছ ইয়াতে আহি গৈছে মানে এইটো আমি এতিয়া অনলাইনত ফিল আপ কৰিব লাগিব প্ৰথমে আপুনি আছামিজ সিলেক্ট কৰিব আৰু এপ্লিকেণ্ট ফৰ এইটো অপশ্যনত আপুনি কি কাষ্ট এপ্লাই কৰিছে সেইটো দি দিব মই ইয়াতে OBC এপ্লাই কৰিছোঁ সেইটো কাৰণে OBC দি দিম তাৰপিছত এপ্লিকেণ্ট নেমত আপুনি এপ্লিকেণ্টজনৰ নাম লিখি দিব তেখেতৰ ডকুমেণ্টৰ পৰা চাই তাৰপিছত এপ্লিকেণ্ট জেণ্ডাৰত এপ্লিকেণ্টজনৰ জেণ্ডাৰটো লিখি দিব পুৰুষ হ'লে পুৰুষ মহিলা হ'লে মহিলা মানে মেল হ'লে মেল ফিমেল হ'লে ফিমেল তাৰপিছত মোবাইল নাম্বাৰত আপুনি এপ্লিকেণ্টজনৰ মোবাইল নাম্বাৰটো লিখি দিব তাৰপিছত আহিলে পেন কাৰ্ডত আপুনি একো ভৰাব নালাগে তাৰপিছত আহিলে ইমেইলত আপুনি ইমেইল আইডি এটা দি দিব যদিহে তেখেতৰ নাথাকে এটা ইমেইল আইডি বনাই দিব তাৰপিছতে ইয়াতে দি দিব তাৰপিছত অকমান তললৈ আহিব আৰু ইয়াতে ডেট অফ বাৰ্থটো আপুনি লিখিব লাগিব ডেট অফ বাৰ্থটো তেখেতৰ ডকুমেণ্টৰ মতে চাই আপুনি ইয়াৰ পৰা সিলেক্ট কৰি দি দিলেই হৈ যাব তাৰপিছতে আহিলে কাষ্ট ট্ৰাইব কমিউনিটিত আপুনি ক্লিক কৰি তেখেতৰ কি কাষ্ট কমিউনিটি পৰে সেইটো আপুনি ইয়াৰ পৰা এনেকৈ সিলেক্ট কৰিব লাগিব মোৰ ক্ষেত্ৰত ইয়াতে টি ট্ৰাইব পৰিছে সেইটো কাৰণে মই ইয়াৰ পৰা টি ট্ৰাইব সিলেক্ট কৰিছোঁ আপোনালোকৰ ক্ষেত্ৰত বেলেগো হ'ব পাৰে গতিকে আপুনি ভালকৈ তেখেতক সুধি ল'ব তেখেতৰ কাষ্ট কমিউনিটিটো কি হয় যেতিয়া আপুনি কাষ্ট কমিউনিটি সিলেক্ট কৰিব কাষ্ট কমিউনিটি সিলেক্ট কৰাৰ পিছত ইয়াতে আহি যাব টি ট্ৰাইবৰ ভিতৰত কিটো কেটেগৰী পৰে তেখেতৰ সাব কেটেগৰী কি পৰে সাব কেটেগৰীৰ পৰা যিটো সাব কেটেগৰী হয় ইয়াৰ পৰা সিলেক্ট কৰি দি দিব মোৰ ক্ষেত্ৰত ইয়াতে সাব কেটেগৰী প্ৰধান হয় সেইটো কাৰণে মই ইয়াৰ পৰা প্ৰধান সিলেক্ট কৰি দি দিছোঁ আপোনাৰ ক্ষেত্ৰত বেলেগ হ'ব পাৰে আপুনি এপ্লিকেণ্ট যদি নিজে কৰিছে নিজেতো গম পাবই যদি বেলেগৰ কৰিছে তেতিয়া তেখেতক ভালকৈ সুধি ল'ব তাৰপিছত আহি গ'ল ফাদাৰ্ছ নেমত আপুনি এপ্লিকেণ্টজনৰ দেউতাকৰ নামটো লিখি দিব তাৰপিছত আহি গ'ল মাদাৰ্ছ নেমত আপুনি এপ্লিকেণ্টজনৰ মাকৰ নাম লিখি দিব তাৰপিছত অকমান তললৈ আহিব আৰু ইয়াতে ষ্টেটটো সিলেক্ট থাকিবই আপুনি ইয়াৰ পৰা আপোনাৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব সাব ডিভিজন আপোনাৰ যি হয় ইয়াৰ পৰা এনেকৈ সিলেক্ট কৰিব সাৰ্কেল অফিচ আপোনাৰ যি হয় সাৰ্কেল অফিচ সিলেক্ট কৰিব তাৰপিছত মৌজা আপোনাৰ কি হয় মৌজাটো সিলেক্ট কৰিব তাৰপিছত ইয়াতে ভিলেজ বুলি আহিছে এইখিনিতে এটা কথা কৈ দিওঁ ভিলেজ বুলি ক'লে কিন্তু ইয়াত ৰেভিনিউ ভিলেজহে ওলায় গতিকে আপোনাৰ ৰেভিনিউ ভিলেজ কি হয় ভালকৈ সুধি ল'ব যদি নাজানে বেলেগক ইয়াতে ৰেভিনিউ ভিলেজটো লিখি দিব তাৰপিছত আহি গ'ল ইয়াতে পুলিচ ষ্টেচনত আপোনাৰ পুলিচ ষ্টেচন লিখিব পোষ্ট অফিচত আপোনাৰ পোষ্ট অফিচটো ইয়াৰ পৰা সিলেক্ট কৰি দিব পিন নম্বৰত আপোনাৰ এৰিয়াৰ পিন কোডটো দি দিব এতিয়া কথা হ'ল ভিলেজত যদি আপোনাৰ কাষ্টত থকা গাঁওখনৰ নাম নোলায় তেতিয়া আপুনি কি কৰিব আগলৈ আহিব মানে ওপৰলৈ আহি এড্ৰেছ লাইন 1ত আপোনাৰ যি কাষ্টত উল্লেখ আছে গাঁওখনৰ নাম সেই গাঁওখনৰ নাম আপুনি ইয়াতে লিখি দিব এইটো লিখি দিয়াৰ পিছত এতিয়া আপুনি আকৌ তললৈ যাব তললৈ গৈ পিনে এতিয়া আমি ইয়াতে ডকুমেণ্ট কিছুমান আপলোড কৰিব লাগিব
এটা ডকুমেন্ট আপলোড কৰিবলৈ আমি প্ৰথমে ডকুমেন্টখিনি স্ক্যান কৰিব লাগিব তাৰ পিছত PDF বা JPG ফৰমেটত সেভ কৰিব লাগিব এতিয়া আপুনি হেতু কেনেকৈ কৰিব এই সকলোখিনি মই এই ভিডিঅটোতে আপোনালোকক দেখুৱাম গতিকে ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকৈ চাব এতিয়া ইয়াত যদি আপুনি ফটো আপলোড কৰে ফটোখন কিন্তু 50 KB তলত হ'ব লাগিব আৰু ইয়াৰ যেটো সাইজ 155 পিক্সেল বহল হ'ব লাগিব বুলি কৈছে আৰু ইয়াৰ যেটো হাইটটো 190 পিক্সেল হ'ব লাগিব ইয়াতে যেটো আপুনি ডকুমেন্ট আপলোড কৰিব ডকুমেন্টৰ একো ৰিজল্যুশনৰ কথা ইয়াত দিয়া নাই কিন্তু যেটো ডকুমেন্টৰ সাইজ থাকে ম্যাক্সিমাম 500 KB তাতকে ওপৰত হ'ব নালাগিব গতিকে আহক আমি চাই লওঁ কেনেকৈ ডকুমেন্টখিনি আমি স্ক্যান কৰিম সেভ কৰিম তাৰ পিছত ইয়াতে আপলোড কৰিম এতিয়া প্ৰথমে আমি আমাৰ ডকুমেন্টখিনি স্ক্যান কৰিম মই আপোনাক এটা স্ক্যান কৰি দেখাইছো জাস্ট মই ইম্পৰ্টত গলো স্ক্যান কৰিলো স্ক্যান কৰি আপুনি কেনেকৈ সেভ কৰিব মই এটা দেখাই দিম বাকিখিনি আপুনি নিজে কৰি ল'ব কিন্তু ইউজাৰ ফৰ্মখন আপুনি কেনেকৈ স্ক্যান কৰি মাৰ্জ কৰি সেভ কৰিব হেতু মই এই ভিডিঅটোতে দেখাম এই স্ক্যান কৰাৰ পিছত মই ইয়াক সেভ কৰিম অকমান ইয়াৰ লেভেলটো মিলাই লৈছো ইমানখিনিটো আপোনালোকে জানেই গতিকে মই বেছি ডিটেইলছত নাযাওঁ আপুনি জাস্ট ফাইলত যাব সেভ এজ অপচনত ক্লিক কৰিব আৰু এটো JPG বা PDF ফৰমেটত সেভ কৰি ল'ব ইয়াতে আপুনি JPG ফৰমেটত সেভ কৰিলো ল'ব বা PDF ফৰমেটত সেভ কৰিলো ল'ব কিন্তু JPG হওক বা PDF এ হওক যেতিয়া আপুনি সেভ কৰিব ইয়াৰ কিন্তু সাইজটো 500 KB তকৈ বেছি নহব নহলে ইয়াতে আপলোড নহব তাৰ পিছত ইয়াতে আমি ফটোখন ইনসাৰ্ট কৰিলো ফটোখনৰ যেটো width to 155 পিক্সেল হ'ব আৰু যেটো হাইট হৈছে 190 পিক্সেল হ'ব গতিকে এটো সাইজতে আপুনি এপ্লিকেন্টৰ ফটোখন ক্ৰপ কৰিব আৰু JPG ফৰমেটত সেভ কৰিব আৰু ফটোখনৰ যেটো সাইজ হেতু 50 KB তকৈ বেছি হ'ব নালাগিব তাৰ পিছত ইয়াতে আমি আমাৰ ইউজাৰ ফৰ্মখন স্ক্যান কৰিম দুইখনে ইউজাৰ ফৰ্ম আমি ইয়াতে স্ক্যান কৰিম গতিকে ইয়াতে মই দুইখন ফৰ্মে স্ক্যান কৰি ললো স্ক্যান কৰাৰ পিছত মই ইয়াতে JPG ফৰমেটত সেভ কৰিলো JPG ফৰমেটত সেভ কৰাৰ পিছত এতিয়া মই কি কৰিম ফৰ্ম 1 নামত সেভ কৰিলো ফৰ্ম 2 নামত ইয়াতে সেভ কৰি ললো দুইখন ফৰ্ম সেভ হৈ গল আমাৰ এতিয়া আমি কি কৰিম আমি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিম আৰু ব্ৰাউজাৰত লিখি দিম I love PDF লিখি যেতিয়া আমি সাৰ্চ কৰিম ইয়াতে ইয়াৰ অফিচিয়েল সাইটটো আহি যাব এতিয়া আমি যত এটা অপচন আপুনি দেখা পাইছে JPG to PDF অপচনত ক্লিক কৰিম ক্লিক কৰাৰ পিছত আমি এতিয়া আমাৰ যিখন ফৰ্ম আছিল ইউজাৰ ফৰ্মখন ইয়াতে আপলোড কৰি মাৰ্জ কৰি দিম তাৰ পিছত PDFত কনভাৰ্ট কৰি ডাউনলোড কৰি লম এতিয়া মাৰ্জ কৰিবলৈ আপুনি জাস্ট সিলেক্ট ইমেজত ক্লিক কৰক সিলেক্ট ইমেজত ক্লিক কৰাৰ পিছত ফৰ্ম 1 সিলেক্ট কৰিম তাৰ পিছত ইয়াতে আৰু এটা অপচন আছে এড মোৰ ইমেজ এই অপচনটোত ক্লিক কৰিম ইয়াতে ক্লিক কৰাৰ পিছত এতিয়া আমি আমাৰ যিখন ফৰ্ম 2 আছিল সেইখনো আমি ইয়াতে সিলেক্ট কৰিম আমাৰ দুইখন ফৰ্ম ইয়াতে আহি গৈছে এতিয়া আমি জাস্ট কনভাৰ্ট টু PDF অপচনত ক্লিক কৰি দিম কনভাৰ্ট টু PDF অপচনত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে দেখা পাইছে ইয়াতে আমাৰ ফাইলটো কনভাৰ্ট হৈ গৈছে এতিয়া আমি ডাউনলোড PDFত ক্লিক কৰি আমাৰ যেটো ফাইল আছিল সেই ফৰ্মৰ ইউজাৰ ফৰ্মৰ ফাইলটো PDF ফাইলটো ইয়াতে ডাউনলোড কৰি ললো এতিয়া আমি ইয়াৰ পৰা ইয়াক কাট কৰিম আৰু আমি যত আমাৰ ডকুমেন্টখিনি থৈছো তাত নি মই ইয়াক পেষ্ট কৰি দিম এতিয়া আমি আকৌ এই অনলাইন যি আমি ফৰ্ম সাবমিট কৰি আছিলো তালৈ যাম আৰু ইয়াতে যত প্ৰথমতে লিখা আছে এপ্লিকেন্ট পিকচাৰ ইয়াতে ব্ৰাউজ অপচনত ক্লিক কৰিম আৰু ইয়াৰ পৰা এপ্লিকেন্টৰ পিকচাৰটো আপলোড কৰি দিম এতিয়া ইয়াত আমাক কৈছে প্ৰুফ অফ ডেট অফ বাৰ্থ এপ্লিকেন্টৰ আছে হেতু কাৰণে আমি এতিয়া ইয়াতে ব্ৰাউজ অপচনত ক্লিক কৰিম আৰু এপ্লিকেন্টৰ বাৰ্থ সাৰ্টিফিকেটখন ইয়াতে আপলোড কৰি দিম তাৰ পিছত ইয়াতে আছে প্ৰুফ অফ ৰেসিডেন্সত এপ্লিকেন্টৰ আধাৰ কাৰ্ড আছে হেতু কাৰণে মই ইয়াতে এপ্লিকেন্টৰ আধাৰ কাৰ্ডখনো আপলোড কৰি দিম তাৰ পিছত ইয়াত কৈছে কাষ্ট সাৰ্টিফিকেট অফ ফাদাৰ মানে পেৰেন্টছৰ মানে দেউতাকৰ কাষ্ট সাৰ্টিফিকেটখনো ইয়াতে আপলোড কৰিবলৈ কৈছে গতিকে ব্ৰাউজ অপচনত ক্লিক কৰিলো ইয়াৰ পৰা ডকুমেন্টটো সিলেক্ট কৰিলো ওপেনত ক্লিক কৰি দিলো ইয়াতে আপলোড হৈ গল এটা অকমান তললৈ আহি আমি এতিয়া ইয়াতে আমাৰ যিখন ইউজাৰ ফৰ্ম আমি মাৰ্জ কৰি পিনি PDF বনাইছিলো সেই ইউজাৰ ফৰ্মখন ইয়াতে আপলোড কৰিব লাগিব এতিয়া আমি ব্ৰাউজ অপচনত ক্লিক কৰিলো ইয়াতে আমি আমাৰ ডকুমেন্টটো আপলোড কৰি দিলো এতিয়া ইয়াতে আছে নাম্বাৰ অফ পেজ টু বি প্ৰিন্টেড ইয়াত আপুনি কি কৰিব এটো কাট কৰি জাস্ট 2 লিখি দিব তাৰ পিছত পেজ স্ক্যান অপচনত আপুনি 5 লিখি দিব
তাৰ পিছত ইয়াতে যি ক্যাপচা দেখা পাইছে সেই ক্যাপচাটো ইয়াতে ফিল কৰি দিব তাৰ পিছত ইয়াতে আপুনি টিক কৰিব তাৰ পিছত আপুনি সাবমিট অপচনত ক্লিক কৰি দিব সাবমিট অপচনত ক্লিক কৰাৰ পিছত ইয়াতে ইয়েস অপচনত ক্লিক কৰিব যদি ইয়েস অপচনত ক্লিক কৰাৰ পিছত আপোনাৰ পেজটো ৰিডাইৰেক্ট নহয় তেতিয়া আপুনি ইয়াতে ক্লিক কৰিব আৰু ক্যাপচাটো চেঞ্জ কৰি আকৌ এবাৰ ইয়াতে ক্যাপচাটো চাই ইয়াতে লিখি দিব তাৰ পিছত আপুনি সাবমিট অপচনত ক্লিক কৰিব নেক্সট টাইম আপুনি যেতিয়া সাবমিট অপচনত ক্লিক কৰিব ইয়াতে আকৌ আহিব ইয়েস নো অপচন আপুনি জাস্ট ইয়েস অপচনত ক্লিক কৰি দিব এনে ধৰণৰ যদি কেতিয়াবা আপোনাৰ পেজটো হৈ যায় তেতিয়া আপুনি পেজটো ৰিফ্ৰেশ কৰি দিব ৰিফ্ৰেশ কৰি দিয়াৰ পিছত আপুনি দেখা পাইছে ইয়াতে কাষ্ট সাৰ্টিফিকেট বুলি আহি গৈছে from has been validated successfully বুলি আহি গৈছে আৰু ইয়াত আমাক 30 টকা পে কৰিবলৈ গৈছে আপুনি যেতিয়া পে অপচনত ক্লিক কৰিব এনে ধৰণৰ আহিব পাৰে আপুনি জাস্ট সেন্ড নাও অপচনত ক্লিক কৰি দিব সেন্ড নাও অপচনত ক্লিক কৰি দিয়াৰ পিছত এনে ধৰণৰ আপুনি ইন্টাৰফেস দেখা পাব মানে ইয়াতে আমি 30 টকা এটা অনলাইন পেমেন্ট কৰিব লাগিব এতিয়া আপুনি জাস্ট ইয়াতে এটা অপচন দেখা পাইছে ক্লিক টু প্ৰসিড অপচনত ক্লিক কৰিব ক্লিক টু প্ৰসিড অপচনত ক্লিক কৰাৰ পিছত ইয়াতে পেমেন্ট মেথডটো আহি যাব ইয়াতে এতিয়া আপুনি ওয়ালেট অপচনত ক্লিক কৰিব ওয়ালেট অপচনত যেতিয়া আপুনি ক্লিক কৰিব ইয়াতে বিভিন্ন ধৰণৰ ওয়ালেট আহি যাব আপুনি জাস্ট ইয়াৰ পৰা ফোন পে ভীম ইউপিআই এটো অপচনত ক্লিক কৰিব তাৰ পিছত আপুনি প্ৰসিড অপচনত ক্লিক কৰিব প্ৰসিড অপচনত যেতিয়া ক্লিক কৰিব ইয়াতে আপোনাৰ ফোন পে নাম্বাৰটো বিচাৰিব কিন্তু ইয়াতে আপুনি লগইন নকৰাকৈ পেমেন্ট কৰিব পাৰিব আপুনি যে তলত এটা অপচন দেখা পাইছে শো কিউআৰ কোড ইয়াতে আপুনি জাস্ট ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে ইয়াৰ যি কিউআৰ কোড সেই কিউআৰ কোডটো ইয়াতে ওপেন হৈ যাব আপুনি জাস্ট আপোনাৰ মোবাইলত থকা এপটো ওপেন কৰিব এই কিউআৰ কোডটো স্ক্যান কৰিব আৰু 30 টকাৰ পেমেন্টটো কৰি দিব আপুনি যেতিয়া 30 টকাৰ পেমেন্টটো কৰি দিব ইয়াতে পেমেন্ট সাকসেসফুল বুলি এটা মেছেজ আহি যাব আৰু এই সাৰ্টিফিকেটখনৰ একনলেজমেন্টখনো ডাউনলোড হৈ যাব যদি কিবা কাৰণত আপোনাৰ লাগি ধৰে তেতিয়া আপুনি পেজটো ৰিফ্ৰেশ কৰি দিব আপোনাৰ প্ৰবলেমটো সলভ হৈ যাব